চেহেৰা বেয়া হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত প্ৰচলন হৈছে HBS টেক্স। অগপ দুৱাৰ মুকলি ৰাখিছে মুখ্যমন্ত্ৰীয়ে। জালুকবাৰীত কিয় বিজেপি কৰ্মীয়ে যোগদান কৰিছে অগপত? ন্যায়পত্ৰ মুকলি কৰি বিজেপিৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ কংগ্ৰেছৰ। বিগত 10 বছৰে বিফল মোদী চৰকাৰ। মোদী চৰকাৰৰ বিফলতা উদঙাই কংগ্ৰেছৰ সংবাদমেল। সোমবাৰে গুৱাহাটীত এখন সংবাদমেলৰ আয়োজন কৰে AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এই সংবাদমেলত অসমীয়া ভাষাত কংগ্ৰেছৰ ন্যায়পত্ৰ মুকলি কৰে কংগ্ৰেছৰ নেতৃত্বই। মোদী চৰকাৰে 10 বছৰে কোনো এটা প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰাৰ অভিযোগ। মোদীৰ গেৰাণ্টিক আৰু ৰাইজে বিশ্বাসত নলয় বুলি মন্তব্য কৰে জিতেন্দ্ৰ সিঙে। তাৰ বিপৰীতে কংগ্ৰেছ শাসনলৈ আহিলে কংগ্ৰেছৰ গেৰাণ্টি আখৰে আখৰে পালন হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে কংগ্ৰেছে। जो मोदी की गारंटी है वो गारंटी हमने 10 साल से उनकी गारंटी के ऊपर गारंटी के ऊपर गारंटी सुन रहे हैं। उनकी गारंटी थी कि हम अच्छे दिन लाएंगे, पेट्रोल डीजल के दाम कम करेंगे, 15 लाख रुपए खाते में जमा कराएंगे, डॉलर रुपया एक करेंगे, गैस सिलेंडर कम करेंगे, महंगाई हम कम करने वाले हैं, देश की रक्षा और सुरक्षा की बात उन्होंने रखी थी, 56 इंच की छाती की उन्होंने बात रखी थी, बहुत सारी इनने गारंटियां दी थी। आज वो 10 साल में एक गारंटी पूरी नहीं कर पाए, एक काम नहीं जनता के लिए, आम जनता के लिए नहीं कर पाए। और दूसरी तरफ कांग्रेस की जो गारंटी है, कांग्रेस का जो न्याय पत्र है, ये न्याय पत्र जो हमारा है, ये हमारे लिए पत्थर की लकीर है। কংগ্ৰেছৰ অভিযোগ, কেন্দ্ৰ আৰু ৰাজ্যত সমান্তৰালকৈ চলি আছে দুৰ্নীতি। ইলেক্টৰেল বণ্ড দেশৰ আটাইতকৈ ডাঙৰ কেলেংকাৰী বুলি মন্তব্য জিতেন্দ্ৰ সিঙৰ। আনহাতে ৰাজ্যত চিণ্ডিকেটৰ জৰিয়তে HBS টেক্স প্ৰৱৰ্তন কৰা হৈছে বুলিও মুখ্যমন্ত্ৰীক সমালোচনা কৰে কংগ্ৰেছে। আৰু আপুনি দেখা হে কি ইছ দেশ কাহি নহি লেকিন দুনিয়া কা সবসে বড়া ঘোটালা, সবসে বড়া জো স্কেম হুয়া হে উসকে আপকে সামনে আপ সবোনে उसको प्रचारित किया। सुप्रीम कोर्ट का इस मनसे में धन्यवाद देता हूं कि SBI का जो बॉन्ड का घोटाला है वो आपके सामने है। जो कंपनी की 500 करोड़ रुपए की जो उसकी हैसियत हो, वो कंपनी 1200 करोड़ रुपए दे रही है। वो पैसे कहां से आ रहे हैं? वो काला धन है। जो ये सिंडिकेट चल रहे हैं, जो सुपारी का सिंडिकेट चल रहा है, जो कोल का सिंडिकेट चल रहा है, जो माफियागिरी चल रही है, वो पैसा इन कंपनियों में डालकर और उसको काले धन को सफेद धन बनाने का उनने एक नया सिस्टम निकाला है। इसके साथ साथ मैं ये भी आपको निवेदन करना चाहूंगा कि जिस तरह की सरकार देश के अंदर चल रही है, तो हमारे यहां आसाम की सरकार उसके बिल्कुल पीछे नहीं है, वो साथ साथ चल रही है। एक तरफ केंद्र सरकार घोटाले कर रही है तो उससे 1.5 गुना ज्यादा घोटाला आसाम के अंदर हो रहा है। आप सब साथी जानते हैं कि यहां कोई काम नहीं हो सकता है, एक ईंट नहीं लग सकती है, यहां एक ब्रिज नहीं बन सकता है। भू माफिया के रूप में, लैंड माफिया के रूप में, सुपारी माफिया के रूप में हर चीज के ऊपर एक स्पेशल टैक्स भी लगा रखा है आसाम के अंदर। कुछ भी आता है आसाम के अंदर तो उसके ऊपर एक स्पेशल टैक्स लगा रखा है मुख्यमंत्री जी ने, जिसे बोलते हैं HBS टैक्स। तो जो घोटाले देश में हो रहे हैं उसी तरह के घोटाले आसाम प्रदेश के अंदर हो रहे हैं, और साथियों आपके दर्शक जो सुन रहे हैं वो सब उसको अपने दिल में महसूस करते हैं। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ পুনৰ দাবী, 100 দিনৰ ভিতৰত ৰাজ্যত সলনি হ'ব মুখ্যমন্ত্ৰী। 6 জনগোষ্ঠী, 6 নম্বৰ দফা আদি প্ৰতিশ্ৰুতি কিয় পালন কৰিব পৰা নাই বুলি প্ৰশ্ন কৰে ভূপেন বৰাই। মুখ্যমন্ত্ৰীক তেওঁৰ সৈতে এক মুকলি বিতৰ্কত অংশ ল'বলৈ প্ৰত্যাহ্বান ভূপেন বৰাৰ। মই সেইকাৰণে বাৰে বাৰে কৈ আছোঁ, আজিও মই আপোনালোকৰ জৰিয়তে কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, যে আপোনাৰ মনৰ পচন্দৰ এটা টিভি চেনেলত আপুনি মোৰ সৈতে 1 ঘণ্টা সময়ত বহক। মই ৰাইজে কি আপোনাৰ পৰা শুনিব বিচাৰিছে সেই প্ৰশ্নকেইটা আপোনাৰ আগত দি দিম, আপুনি উত্তৰ দিয়ক। আৰু আপোনাৰ যদি 6 জনগোষ্ঠীৰ সম্পৰ্কত উত্তৰত আপোনাৰ ৰাইজ, আমাৰ অসমৰ ৰাইজ সন্তুষ্ট হয়, আপোনাৰ লাভ হ'ব। চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কিয় নহ'ল মই আপোনাক সুধিম, আপুনি উত্তৰ দিব। উত্তৰত যদি ৰাইজ সন্তুষ্ট হয় ভাল হ'ব। অসম চুক্তিখনৰ 6 নং দফাটো আপোনালোকে কাৰ্যকৰী কিয় নকৰিলে? ব্ৰহ্মপুত্ৰ খনন কৰি দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বনোৱাৰ কথাটো কি হ'ল? যদি পিছুৱাই গৈছে কিমান দিনলৈ পিছুৱাই গৈছে? আপুনি 1 লাখ কোটি এতিয়া যে দৰমহা দিব পৰা নাই বিহুৰ আগত, আপুনি লোন ল'বলৈ লাগি আছে, লোন নেপালেতো আপুনি দৰমহা দিব নোৱাৰে। ৰাজ্যখনৰ ভিতৰত বিত্ত সংকটটো আপুনি আৰু কিমান দিন লুকুৱাব?
ये जी भयानक वित्तीय संकट বিহু সময়ত দরমা দিবর কারণে সরকারে যে লোন লোলে ব্যাংকর দুয়ারে দুয়ারে ভিক্ষারী নিচিনাকে ঘুরি পড়ছে এই কথাটো তল পেলায় রাখবর কারণে ভূপেন বরা হয়েছে এটা মানুষের সম্মুখত মুখ্যমন্ত্রী দেখাও পিছন ডর সমস্যাটা কেবল এয়াই নয় জালুকবাড়ি সমষ্টিত কেবা হাজার বিজেপি কর্মীয় অগপ যোগদান করাক চাঞ্চল্যকর মন্তব্য কংগ্রেসের এয়া মুখ্যমন্ত্রীর অগপ যোগদানের প্রস্তুতি বলেও দাবি করে প্রদেশ কংগ্রেসের সভাপতিগুলো 25,000 জালুকবাড়ির 25,000 এজিপির একটিভ মেম্বারশিপ হয়েছে অতুল বরা ডাঙরিয়ার কলেজা আছে মুখ্যমন্ত্রী অনুমতি নাথাকলে তো মেম্বারশিপ কেবল কি হয়ে আছে এইবিলাক এটা গধুলা অল্প দেরি পাশত এজন মন্ত্রী আপনার চ্যানেল আসলে ফোন মারিব যে ভূপেন বরা এইকটা কথা উলিয়াব নালাগে আর নুলায় এইকটা কথা এই যে এআরডিএফক লগত লৈ যে এখন নতুন সরকার পরিকল্পনা যে চলি আছে এআরডিএফর এমএলএ যে কই আছে যে আমি নিমন্ত্রণ পালে শপথ গ্রহণলে যাম এআরডিএফে কার শপথ গ্রহণলে যাম বলে কই আছে এআরডিএফক যাক মই মহাজোঁটৰ পৰা গটিয়াই উলিয়াই দিলো মোৰ শপথ গ্রহণ লাগিব আর মই মাতিম নেকি নামাতো না উল্লেখযোগ্য যে বিগত সময়ত মুখ্যমন্ত্রীয়ে লোকসভা নির্বাচনত অসমত 13খন আসন লাভ করব বলে দাবি করে আহিছে ভূপেন বরার অভিযোগ মুখ্যমন্ত্রী যদি ইমানে আত্মবিশ্বাসী কিয় নির্বাচনী প্রচারের নামত দিন রাতে একাকার করেছে মুখ্যমন্ত্রীয়ে যোরহাটত গৌরব গগৈক প্রত্যাহ্বান জানাবলে গৈ চেহেরাই বেয়া হয়ে পড়েছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ব্যুরোর রিপোর্ট দি ক্রস কারেন্ট